জলবায়ুৰ পৰিৱৰ্তন, ধূলি বালি আদিৰ ফলত কাহ হোৱাটো তেনেই সাধাৰণ কথা। কিন্তু কাহ হোৱাৰ ফলত ভুক্তভোগী ব্যক্তিজনে অত্যন্ত অস্বস্তিত দিন কটাবলগীয়া হয়। বিশেষকৈ শুকান কাহ হলে ডিঙি চেৰচেৰণিৰ লগতে কাহি কাহি বুকুৰ বিষো উঠা দেখা যায়। সেয়েহে এনে পৰিস্থিতিত শুকান কাহ হলে কি খাব জানো আহক। পকা বিলাহীৰ ৰস উলিয়াই তাত এচামুচ কেঁচা হালধিৰ গুড়ি আৰু চেনি মিশ্ৰণ কৰি খালে শুকান কাহ ভাল হয়। শুকান কাহত আদা, ডালচেনি, হালধিৰ গুড়ি আৰু পিপলিৰ গুড়ি সমপৰিমাণে লৈ তাত মৌ মিশ্ৰণ কৰি খালে সুফল পোৱা যায়। সতেজ বা শুকান আমলখিৰ লগত ধনিয়াৰ পাত পিহি চাটনি কৰি খালেও উপকাৰ লাভ কৰিব পাৰি। শুকান কাহত বাদাম মুখত লৈ চোবালেও ডিঙিৰ সুৰসুৰণি বন্ধ হয়। গুড় আৰু সৰিয়হৰ তেল মিহলাই জিভাৰে চেলেকি খালে আৰাম পোৱা যায়। বিড়ি চিগাৰেট খোৱাৰ কাৰণে যদি শুকান কাহ হয় তেন্তে মৰাণ আদা চোবাই খালে আৰোগ্য লাভ কৰিব পাৰি। গুৱাহাটীৰ পৰা ৰাতুল ৰাজবংশীৰ সহযোগত প্ৰণামী শৰ্মা, নিউজ হেল্থ প্লাছ।